দৰ্শকসকল, আপোনালোকে চাই আছে দীপাংকৰৰ সৈতে ফুলফিল ইয়ৰ ড্ৰিম। আৰু আজি মোৰ সৈতে এজন বিশেষ ল'ৰা আছে। আমি সকলোৱে দেখিছোঁ ইউটিউবত যথেষ্ট জনপ্ৰিয় হৈছে, আৰু লগতে টিকটকৰ আদি কৰি তেওঁৰ গানতো বহুতেই, মানে তেওঁৰ অভিনয় কৰা গানত বহুতেই টিকটকতো বহুত হেৰি কৰিছে, টিকটক কৰিছে। ছ' কোন হয়নো বাৰু, মই মাতি দিওঁ। নমস্কাৰ। চিনি পাইছে চাগে নিশ্চয়, আৰু আমাৰ সকলোৰে চিনাকি দেৱজ্যোতি মহন্ত। আৰু আমি দেখিছোঁ তোমাৰ উশাহ অসে নীলদাৰ গানটোত যথেষ্ট সুন্দৰভাৱে এক্টিং কৰিছে দেৱশ্ৰীৰ লগত। আৰু চাগে নামটো খুব কম মানুহে জানে, জানে যদিও দেখিছে ল'ৰাটোক। বাৰু দেৱজ্যোতি, কি পঢ়ি আছা তুমি? মই এতিয়া বৰ্তমান কটন ইউনিভাৰ্চিটিত ডিগ্ৰী কৰি আছোঁ, কম্পিউটাৰ ছায়েন্সত মেজৰ। আচ্ছা, ক'ত ঘৰ তোমাৰ অৰিজিনেল ঘৰ? মোৰ তিনিচুকীয়া। তিনিচুকীয়া। মোৰ ঘৰত কোন কোন আছে? মোৰ ঘৰত মা দেউতা আৰু ভাইটি এটা আছে। ল'ৰাজন কিন্তু দেখিবলৈ যদিও গানটোত অকণমান ডাঙৰ ডাঙৰ লগাইছে, কিন্তু বহুত টিকলা হয়, মোৰ কিন্তু বহুত সৰু হ'বা তুমি। বাৰু যি নহওক, গানটো যথেষ্টখিনি জনপ্ৰিয় হৈছে, প্লাছ তোমাৰ ভিডিঅ'টোতো অলৰেডি অলমষ্ট 8 মিলিয়ন পাব আৰু ভিউজ কাষ চাপিছে, আৰু 7 মিলিয়ন ক্ৰছ কৰিছে। ত' দৰ্শকেও যথেষ্ট দেখিছে কেনেকুৱা ধৰণৰ তুমি এক্টিং কৰিছা, এজ এ তোমাৰ ফাৰ্ষ্ট ভিডিঅ' আছিলে সেইটো। ফাৰ্ষ্ট ভিডিঅ'। বাকী তোমাৰ অকণমান ভিডিঅ'টোৰ আৰু কাহিনীখিনি জানিম, তুমি কেনেকৈ পালা স্কোপটো? গানটোৰ আচলতে সৃষ্টি, আমাৰ মেইন মানুহজন হ'ল কিৰণ মহন্ত, মোৰ দাদা, যোনে মিউজিক কৰিছে, কম্প'জ কৰিছে গানটো। তো আচলতে গানটো মই এজ এ বাৰ্থডে গিফ্ট পাইছিলোঁ। গানটো মোৰ কাৰণে বাৰ্থডে গিফ্ট আছিলে, মোৰ 17 এপ্ৰিল। গানটো কিৰণদাই মানে নীলদাৰ লগত এনেকৈ কথা পাতি গানটোৰ প্লেনিং চলি আছিলে, আৰু এনেকৈ হুক লাইনটো মই শুনি থাকোঁ আৰু তোমাৰ উশাহতে যে মই বিলীন হ'ম, এনেকৈ দাদাই মিউজিক কৰি থাকোঁতে মই শুনি থাকোঁ। তাৰপিছত গানটো লিখা হোৱা নাছিলে তেতিয়ালৈকে। তাৰপিছত পুনমবা আহিলে, পুনমবা মোৰ বাৰ্থডে দিনা। তাৰপিছত দাদা আৰু পুনমবাই মিলি গানটো লিখিলে। তাৰপিছত পুনমবাই কৈছে এইটো তোমাৰ কাৰণে বাৰ্থডে গিফ্ট। তো মোৰ মানে কি কওঁ, নীলদা এটা গানত মানে অভিনয় কৰিব পৰাটো প্ৰত্যেকজনৰ সপোন আচলতে। খুব মানে মোৰ এইটো বহুত লাকি বুলি ভাবোঁ নিজকে, খুব ভাল লাগিলে আৰু। চ' তুমি কিমান কম বয়সতে ধৰা এজন বহুত ডাঙৰ ছিংগাৰ বুলি ক'ব লাগিব, যিহেতু নীলদা আমাৰ সকলোৰে জনপ্ৰিয় আৰু সকলোৰে মৰমৰ হয়, আৰু তুমি তেওঁৰ গানত অভিনয় কৰিবলৈ সুযোগ লাভ কৰিছা, তো তোমাৰ কাৰণে বহুত ডাঙৰ কথা বুলি ক'ব লাগিব আমি। আৰু চোৱা, এই বাকী তোমাৰ এই গানটোৰ শ্বুটিং অকণমান জানিব বিচাৰিম, ক'ত ক'ত শ্বুটিং হৈছিলে তোমাৰ গানটো? আমি শ্বুট কৰিছিলোঁ গুৱাহাটীৰ বিভিন্ন লোকেশ্যনত শ্বুট কৰিছোঁ, তাৰ উপৰিও আমি চেৰাপুঞ্জী, জয়, এনেকৈ বিভিন্ন লোকেশ্যন বাছি লোৱা হৈছিলে আচলতে, তেনেকৈ শ্বুট কৰা হৈছে আৰু। যিটো মানে যিটো ফাৰ্ষ্ট যিটো লোকেশ্যন আছিলে সেইটো জুৱাইত আছিল নেকি? যিটো ফাৰ্ষ্ট দেখা হয় চিনটো, ফাৰ্ষ্ট প্ৰথম চিনটো আচল মানে মোৰ এণ্ট্ৰিটো, সেইখিনি জুৱাই থৈছে, যিখিনি মানে অলপ চিনেৰী টাইপৰ সেইখিনি জুৱাই থৈছে। বাকী আমাৰ হেৰিয়ত ছায়েন্স মিউজিয়ামৰ ওচৰত হৈছে, বিভিন্ন লোকেশ্যন আৰু। সঁচাকৈ গানটো যথেষ্টখিনি জনপ্ৰিয় হৈছে, আৰু খুব ভালভাৱে তুমি এক্টিং কৰিছা, বহুত ভালকৈ কৰিছা। প্ৰথমবাৰ ট্ৰাই কৰিছোঁ আৰু, কিমানখিনি সফল হৈছোঁ মানে নালাগে একচুৱেলি। তুমি যে প্ৰথমবাৰ কাৰণে সেইটো গান কৰিছা সেইটো নালাগে, কিন্তু দৰ্শকো চাগে নিশ্চয় যদি কোনোবাই মানে গানটো ভালকৈ চাইছে তোমাৰ হোৱাহতে নালাগে, কিন্তু কেতিয়া যদি ফাৰ্ষ্ট টাইমৰ কাৰণে কৰিছে মানে গোটেই টীমটোত গোটেইখিনি মানুহ এক্সপিৰিয়েঞ্চ আছিলে, মই নতুন আছিলোঁ। দাদা হওক বা কিৰণ মহন্ত বা দেৱশ্ৰী বা হওক আৰু নীলদাটো ক'বই নালাগে আৰু, পুনম বা হওক, গোটেইখিনি আচ্ছা মোৰ ওপৰত মানে দায়িত্বটো আছিলে যে মই যদি কেনেবাকৈ মানে মোৰ কাৰণে গানটো যাতে বেয়া নহওক, সেইটো মোৰ বহুত ভয় লাগি আছিলে। বহুতখিনি চেষ্টা কৰিছোঁ কিমান পাৰিছোঁ, আৰু গানটো ৰাইজে আদৰি লৈছে, খুব ভাল লাগিছে। এতিয়া এনজি খোৱা আছে মনত কিবা আছেনে? এটা চিন আছে, মই ঘূৰি লৈ মানে এটা লিপচিং এটা আছে, সেইটোত মই 5-6 বাৰমান এনজি দিছোঁ। মানে বস্তু আচলতে গানটো আছিলে শ্ল'মত শ্বুট কৰা হৈছে, তো শ্ল'মত শ্বুট কৰিলে 2x স্পীডত কৰিব লাগে, তো প্ৰথমবাৰতে মোৰ খুব অসুবিধা হৈছিলে। মানে এতিয়া দৰ্শকে দেখিছে শ্ল'মত গৈছে, এতিয়া গানটোত তোমাৰ উশাহতে যিটো এটা নৰ্মেল স্পীড, মই তোমাৰ উশাহতে পূৰা স্পীড, চব একশ্যন মানে পূৰা স্পীডত কৰিব লাগে, লগতে এক্সপ্ৰেশ্যনো দিব লাগে, তো বস্তুটো অলপ কঠিন আছে, তথাপিও আৰু ওলাইছে বস্তু। তিৰাপদাই ইমান ধুনীয়াকৈ লৈছে, মোক বুজাইছে, তো ফাইনেলি আউটকামটো ধুনীয়া ওলাইছে আৰু। সঁচাই আৰু ভাল লাগিছে গানটো, গানটো এনেকুৱা মানে এনেকুৱা লাগে গানটো যেন বাৰে বাৰে চাই, এবাৰ চালে ন বাৰে বাৰে চাই থাকিবলৈ মন যায় গানটো। তাকে এতিয়া মানে যেতিয়া কমেণ্টবোৰ পাওঁ মানে মানুহৰ বিভিন্নজনৰ, খুব ভাল লাগে আৰু মনটো। বহুতে কভাৰ বনাইছে বা এনেকৈ গানো গাইছে, ভাস্কৰটো ফালি দিছে, ভাস্কৰ এই নতুন নতুন কভাৰ পাই বহুত ছিংগাৰ আচলতে এতিয়া চিনি পোৱা হৈছে, ভাস্কৰটো তোমাৰ সৈতে কভাৰ কৰি বহুতখিনি তাক জনা হৈছে, জনা হৈছে মানুহে। প্লাছ তোমাৰ ধৰা আৰু আৰু এনেকুৱা বহুত আছে ছিংগাৰ তেনেকুৱা, প্লাছ তোমাৰ এই লক্ষীদাও এনেকুৱা, লক্ষীদাও মানে
কি ক'ম আৰু মই গানটোৰ কথা বিশেষ আৰু নকওঁ আৰু দেখিছে অসমৰ দৰ্শকে গানটো আৰু তুমি আৰু ভাল ভাল কাম কৰা আমি সেইটোৱে বিচাৰিম আৰু তোমাৰ আৰু নতুন কিবা প্লেনিং আছে নেকি মোৰ নতুন দীপলিনাবাৰ ৰোমেণ্টিক ছিৰিজৰ যিটো ছুইডেনৰ পিছত তুমি আহিলা বুলি গান এটাৰ প্লেনিং চলি আছে তো সেইটো এইকেইদিনতে শ্বুট হ'ব মানে আমাৰ খুব হয়তো নৱেম্বৰ 30 তাৰিখ বা ডিচেম্বৰ 1st weekত সেইটো ৰিলিজ হ'ব আৰু তোমাৰ অসহ 2 আহি আছে তোমাৰ অসহাতৰ মানে ইমানখিনি সফলতাৰ পিছত আমি সকলোৱে মিলি ট্ৰেনিং কৰিলোঁ যে 2 এটা লাগে আৰু তাৰপিছত সেইটো প্লেনিং চলি আছে নীলদাই গাব তাৰপিছত কেতিয়াবা সপোনত বুলি গান এটা আহি আছে মোৰ ডিচেম্বৰতে ৰিলিজ হ'ব চাগে তাৰপিছত মই নতুনকৈ পয়েম ৰিচাইটেশ্যন এটাও কৰিছোঁ এই গানটোত অভিনয় কৰি সময়ত মানে তোমাৰ শ্বুটিঙৰ সময়ত কিবা ফানি ইনচিডেণ্ট আছে নেকি ফানি ইনচিডেণ্ট বুলি ক'বলৈ নথকা নহয় আচলতে গানটোত মই বুলেট চলাইছোঁ মই একদম বাইক চলাব একদম নাজানিছিলোঁ গানটোৰ আগত একদম বাইক চলোৱা নাই মই মানে শিকিছিলোঁ যদিও মানে ইমান ইণ্টাৰেষ্ট দি চলোৱা নাই মানে ভালকৈ নাজানো আৰু তাৰপিছত যেতিয়া তিৰাপদায়ে ক'লে যে বাইক চলাব লাগিব মই কৈছোঁ যে মই বাইকটো ভালকৈ নাজানো চব আচৰিত মানে দেই মানে ডেকা ল'ৰা এটা বাইক চলাব নাজানে বুলি কৈ চব আচৰিত হ'ব তাৰপিছত ক'লে ঠিক আছে মই হেৰিয়াত আমি স্কুটি দি তোক উলিয়াই দিম তেনেকৈ ক'লে তাৰপিছত মই বহুত ভাবিলোঁ নাই বাইকে চলাম মই বোলো বাইকে চলাম মোক শিকোৱা তোমালোকে তাৰপিছত কি হয় শ্বুটিঙৰ দুদিন আগত গোটেই ৰাতি আমি দিছপুৰ ছুপাৰ মাৰ্কেটত থাকোঁ মই তাৰ পৰা আমি পল্টন বজাৰলৈকে গোটেই ৰাতি মোক দাদাহঁতে শিকায় আপ ডাউন মানে চলাব দিয়া তেনেকৈ শিকিছোঁ তাৰপিছত কি হ'ল এতিয়া দেৱশ্ৰী বাই কথাটো নাজানে যে মই বাইক চলাব নাজানো কথাটো একদম নাজানে তাৰপিছত আমাৰ যেতিয়া শ্বট লৈ আছে আৰু আমি হেৰি বৰাপানীত শ্বুট কৰিছিলোঁ শ্বট লৈছিলোঁ তাত মানে তাত বাইকৰ হেৰি লোৱা নাই শ্বট লোৱা নাই মানে মানে আগদিনা প্ৰথম আমি শ্বিলঙত লৈছোঁ তাৰপিছত আমি গুৱাহাটীখিনি লৈছোঁ গুৱাহাটীত বাইকৰ চিন আছে তো তাত যেতিয়া এটা শ্বট আছে মানে মই মানে তাইলৈ চাই থাকোঁ বা মই কিবা কৈ থকা এনেকুৱা কিবা কিবি আছে মই এতিয়া কি ক'ম মই তাইক তেতিয়া কৈছোঁ মানে দেৱশ্ৰী বা কথা এটা হ'ল নহয় মই বাইক চলাব নাজানো কিন্তু কাইলৈতো আমাৰ বাইকৰ চিন আছে তাই মানে বেয়া চব ভয় খাই গৈছে তাৰপিছত তাই কৈছে তাই আমাৰ গানটোৰ পিছতে মানে তাই থিয়েটাৰলৈ যোৱা কথা তাৰপিছত তাই কৈছে এতিয়া যদি তুমি মোক বাইক চলাই পেলাই দিয়া মোৰ ভৰি ভাঙিব মই থিয়েটাৰ কৰিব নোৱাৰিম এনেকৈ আছে মোৰ মানে আৰু ভয়টো বাঢ়ি গৈছে কেনেবাকৈ যদি এনেকুৱা হয় মোৰ কি হ'ব তাৰপিছত যিদিনা শ্বট দিছোঁ ভালে ভালে দিছোঁ বাৰু কিন্তু মোতকৈ বেছি মানে ভয় খাই আছে মানে দেৱশ্ৰী বায়ে মানে মানে মোতকৈ বেছি নাৰ্ভাছ তাই কেনেবাকৈ যদি পৰি যায় কি হ'ব সেই তেনেকুৱাই আৰু তাৰপিছত বাকী আমি যেতিয়া জোৱাইত শ্বট ল'ব গৈছোঁ ইয়াত ৰাতি আমি ট্ৰেভেল কৰিছোঁ বহুত ভাল লগা কথা আৰু মানে ফানি মোমেণ্টছ ৰাতি 10:11 ৰাতি 2 বজাত পাইছোঁগৈ জোৱাই তেনেকৈ ৰাস্তাত যাওঁতে এইবোৰ ৰখি মেলি পূৰা হাঁহি ফূৰ্তিৰে পাৰ কৰিছোঁ গোটেই টীমটো মানে মানে গোটেই টীমটো ভাল আছিলে আচলতে আমাৰ গোটেই আমি মিলিজুলি কামটো কৰিছোঁ কাৰণ সেইকাৰণে আচলতে আউটপুটটো ভাল ওলাইছে তো সেয়াই আৰু আৰু কিবা আছে নেকি ফানি মোমেণ্ট আৰু কিবা ধৰা তুমি দেৱশ্ৰী ধৰা কিবা লাষ্ট মোমেণ্ট তুমি প্ৰপ'জ কৰা চিনটো হৈছিলে আমাৰ চিটি চেণ্টাৰ চিটি চেণ্টাৰ হৈছিলে মই এনেই বহুত লাজকৰীয়া তাতে চিটি চেণ্টাৰ লৈছে মাছ একদম মানে মাজভাগত মানে গোটেই মানুহ ভিৰ তোমাক গাত পৰিছিলে অকণমান এইফালে আহিবা নহ'লে আৰু দৰ্শকে মোক গালি পাৰিব গোটেই মানুহ ভিৰ মানুহবোৰে গোটেই ওপৰৰ পৰা চাই আছে মানে মোৰ মানে হয়তো আৰু বাঢ়ি গৈছে মানে এতিয়া প্ৰপ'জ চিন তাতে এতিয়া কি কৰা যায় হ'লেও মানে এইবোৰ আঁতৰাইছোঁ আৰু মানে শ্বটটো ভাল দিব লাগে আৰু তাৰপিছত গৈছোঁ আৰু মোৰ মানে মাত চাত ওলোৱা নাই এতিয়া মানে আই লাভ ইউ বুলি ক'ব লাগে মোৰ মাত চাত দেৱশ্ৰী বাই কৈছে চিঞৰি চিঞৰি কোৱা মানে তাই মোক জোকাবলৈ আৰু হেৰি ভয় খুৱাই দিছে মানে তাৰপিছত তেনেকৈ শ্বটটো ভাল হ'ল আৰু দেৱশ্ৰী বাই বহুতখিনি হেল্প কৰিছে আচলতে মোক ইমান কমফৰ্টেবল কৰাইছে তো সেইকাৰণেই আচলতে ভাল হৈছে আৰু চ' সঁচাকৈ ভাল লাগিলে এইখিনি কথা শুনি পেলাই তুমি এতিয়া পূৰা বাইক চলাব পৰা হৈছে নাই এতিয়া চলাব পাৰোঁ দেখা পাওঁ নিজ্যোতি মহন্তক আৰু আপোনালোকে আহিবা কৰক আৰু ভাল ভাল কাম কৰিব পাৰে যাতে আমি সেইটোৱে আশা কৰিছোঁ ধন্যবাদ তুমি কি কি কাম কৰি ভাল পোৱা মই কি কৰি ভাল পাওঁ মই আগতে আবৃত্তি কৰিছিলোঁ তাৰপিছত এনেই বাথৰুমে চাথৰুমে গাওঁ বাথৰুম ছিংগাৰ বুলি কৈছে গান এনেই চিঞৰি চিঞৰি মই এনেই গুণগুণাই থাকোঁ আচ্ছা গান চান গাওঁ তাৰপিছত আগতে ডান্সো শিকিছিলোঁ তাৰপিছত এনেকৈ